ओम नमः शिवाय। বন্ধুবনিক সকল, দৈনিক ৰাশিফল ভিডিঅটোলৈ স্বাগতম জনাইছো। বন্ধুবনিক সকল, আপোনালোকৰ সুবিধাৰ বাবে দৈনিক ৰাশিফলৰ ভিডিঅসমূহ আগতীয়াকৈ লৈ আনিবলৈ চেষ্টা কৰোঁ। চেনেলটো যদি প্ৰথমবাৰৰ বাবে চাইছে চেনেলটো ছাবস্ক্রাইব কৰি লগতে বেল আইকনটো দবাই দিব। এই ৰাশিফলৰ ভিডিঅটো হৈছে 2023 চনৰ জুন মাহৰ 2 তাৰিখ আৰু জেঠ মাহৰ 18 তাৰিখ। বন্ধুবনিক সকল, আজি তিথি হ'ব শুক্লা কৰিদুখী তিথি, নক্ষত্ৰ হ'ব স্বাতি নক্ষত্ৰ, যোগ হ'ব পৰিমক যোগ আৰু করণ হব তৈতিলকরণ। জন্ম রাশি হব তুলা রাশি। আজির সূর্য উদয় হব 4:37, আজির সূর্যাস্ত সময় হব 6:07। প্রতিদিনে রাশিফলের ভিডিওসমূহ লাভ করে থাকবে চ্যানেলটি সাবস্ক্রাইব করে দিব। মেঘরাশি, মেঘরাশি জাতক জাতিকা সকলের আজির দিনটি শুভ দেখা পাওয়া যায়। পুরনি কথা বতরার বিশেষ ভুল না যাব, প্রবলেম হব পড়ে, গতি ধ্যান রাখব। পুরনি কথা বতরা বিশেষ আপনাদের যদি ডিসকাশ করে ভুলতো সেইখানি ক্ষেত্রে বিশেষ প্রবলেম দেখা দিব পারে, গতি ধ্যান রাখব। তৎক্ষণাৎ যাতায়াতের যুগ আপনার আজি দিনটি দেখা পাওয়া যায়। আজি দিনটি বিশেষ কমফর্টেবল ফিল করব নিজকে, কিছু ক্ষেত্রে আপনাদের ফ্রি অনুভব করব। আজি দিনটি বিশেষ বন্ধুর হোক বা আপনার বিশেষ আপনার চিনাকি ব্যক্তি সকলের আপনার মনের কথাবর শেয়ার করবলে চাব, বার্তা লাভ করবলে চেষ্টা করবো, একটা ভাল প্রতিফলন দেখবলে সক্ষম হব। কর্মক্ষেত্রত আপনার আজি দিনটি শুভ দেখা পাওয়া যায়। সকলকে আপনাদের বেশি বিশ্বাসত ললে কিছু ক্ষেত্রে প্রবলেম আপনার ফেস করব পড়ে, গতি ধ্যান রাখব। ব্যবসায় বাণিজ্য ক্ষেত্রে জড়িত ব্যক্তিসকল আজি দিনটি শুভ দেখা পাওয়া যায়, সুন্দরভাবে দিনটি পার হব, আজি দিনটি লাভ হব। প্রেমিক প্রেমিকাসকল আজি দিনটি বিশেষ স্পেস দিব, ইজনে সিজনক বিশেষ সময় দিব, বিশেষ সেইখানি ক্ষেত্রে আপনার বুঝব লাগবে, বিশেষ কমিউনিকেশনের উপর কিছু ধ্যান দিব লাগবে। বৈবাহিক জীবনে শুভ দেখা পাওয়া যায়, দিনটি সুন্দরভাবে পার হব। ভুল বুঝাবুঝি বা মতানৈক্য যদি হয়েছিল রিসেন্টলি, সেই ধরনের সমস্যাবোৰ আপনার আজি দিনটি সমাধান হব। ছাত্র ছাত্রীসকল আজি দিনটি শুভ দেখা পাওয়া যায়, বিশেষ কমিউনিকেশনের উপর কিছু কম দেখা পাওয়া যায়, গতি সেইখানে আপনার বহাবলে চেষ্টা করব। আজি দিনটি জ্ঞানবোৰ আপনার লাভ করবলে চেষ্টা করব, বিশেষ জ্ঞান আহরণ করার বা শিকার কোনো একটা বিষয় টপিক আপনার ভালকৈ জনার শুভ দিন, গতি লাভ উঠাব। স্বাস্থ্যের ক্ষেত্রে আপনার আজি দিনটি শুভ দেখা পাওয়া যায়, দিনটি সুন্দরভাবে পার হব, কিছু ওভারটিঙ্গে আপনার প্রবলেম করব পড়ে। শুভ রং হব আপনার আজি দিনটির বগা রং আর শুভ সংখ্যা হব 7। প্রতিদিনে রাশিফলের ভিডিওসমূহ এই চ্যানেলটির জড়িয়ে আগতীয় লাভ করে থাকবে চ্যানেলটি সাবস্ক্রাইব করে লগতে বেল আইকনটো দবাই দিব, তেতিয়া আগন্তক ভিডিওবোৰ আপলোড করার লগে লগে আপনাদের আগতীয় নোটিফিকেশনবোৰ লাভ করে থাকবলে সক্ষম হব। বন্ধুবনি সকল, মেঘ রাশি জাতক জাতিকাসকলের দিনটি শুভ হওয়ার কামনায় বন্ধুবনি সকল রাশিফল খিতানের দ্বিতীয়টো রাশিলো আগবাইছো। দ্বিতীয়টো রাশি হৈছে বন্ধুবনি সকল বিশ রাশি। বিশ রাশি জাতক জাতিকাসকলের আজি দিনটি শুভ দেখা পাওয়া যায়, বন্ধুবনি সকল দিনটি সুন্দরভাবে পার হব। আজি দিনটি বিশেষ কথা বতরাবোৰক কওঁতে বিশেষ ধ্যান দিছিল, তৎক্ষণাৎ কোনো ধরনের রিয়েক্ট নকৰিব, তৎক্ষণাৎ কোনো ধরনের সিদ্ধান্ত নলব, রিলেক্স আপনাদের থাকবলে চেষ্টা করব। যদি কোনোবা ব্যক্তিয়ে যদি আপনার কোনো ধরনের কথা বতরা কয় সেইখানি ক্ষেত্রে যদি আপনাদের বেয়াও লাগবে পারে কিছু ক্ষেত্রে, কিন্তু ধৈর্য ধরব লাগবে, তৎক্ষণাৎ যদি রিয়েক্ট করে তেনহলে আপনি যদি সেই ব্যক্তিগী দরে হয়ে যায় কিছু ক্ষেত্রে প্রবলেম ফেস করব পারে, গতি ধ্যান রাখব। কথা বতরা জোখতক বেশি নক, গতি সেইখানি ক্ষেত্রে একটা গুরুত্ব প্রদান করব। বন্ধুবনি সকল আজি দিনটি আপনার সুন্দরভাবে পার হব, যাতায়াতের যুগ আপনার দেখা পাওয়া যায়। কর্মক্ষেত্র বিশেষ নিজের কর্মক্ষেত্র নিজের ডিউটিখিন বা নিজের যেখানি কাম আছে সেইখানি আপনার সুচারুরূপে পালন করবলে চেষ্টা করব, কোনো পলিটিক্স আদি আপনার বিরুদ্ধে হব পারে, গতি ধ্যান রাখব, সতর্কতা কিছু অবলম্বন করব। ব্যবসায় বাণিজ্য ক্ষেত্রে জড়িত ব্যক্তিসকল আজি দিনটি শুভ দেখা পাওয়া যায়, দিনটি সুন্দরভাবে পার হব। প্রেমিক প্রেমিকাসকলের আজি দিনটি শুভ দেখা পাওয়া যায়, যদিও বন্ধুবনি সকল কিছু আপনার যরনের বিশ্বাস, যরনের আপনার টার্মস থাকব লাগে, যরনের আপনার বিশেষ বিলিফ কিছু কমি যা দেখা পাওয়া যায়, গতি ইজনে সিজনের উপর যরনের বিশ্বাস সেইখানে আপনার বহাব লাগবে, কিছু কমি যা দেখা পাওয়া যায়, গতি দুই ফালের বিশেষ সেইখানে আপনাদের ধ্যান রাখব, একটা ভাল প্রতিফলন দেখবলে সক্ষম হব, বিশ্বাস বহাব লাগবে। যদি প্রেমত বিশ্বাস না থাকে তেনহলে আপনার সাকসেস কেতিয়াও নহব, সদায় মতানৈক্য বা ভুল বুঝাবুঝি আপনার মাজত সংঘটিত হয়ে থাকবে, গতি ধ্যান রাখব, বিশ্বাস আপনার বহাব লাগবে, বিলিভ করব লাগবে কিছু ক্ষেত্রে, গতি সেইখানি ক্ষেত্রে গুরুত্ব প্রদান করব। বৈবাহিক জীবনে শুভ দেখা পাওয়া যায়, প্রবলেমব যদি রিসেন্টলি যদি আপনার চলি আছে সেই ধরনের প্রবলেমব দূর হব, হ্রাস পাব, সুন্দরভাবে দিনটি পার করবলে সক্ষম হব। ছাত্র ছাত্রীসকল আজি দিনটি বিশেষ শুভ দেখা পাওয়া যায়, আজি দিনটি বিশেষ ফিউচার বা আপনার ভাল খবর কোনো ধরনের বা গুড নিউজ আপনার আজি দিনটি আহিব পারে। বনমানে সকল স্বাস্থ্যের ক্ষেত্রে পেটের রোগে কিছু অশান্তি করবেন, গতি নিজের স্বাস্থ্যের প্রতি নিজের হেলথের প্রতি গুরুত্ব প্রদান করব, সেনসিটিভ
দিলেই আপোনালোকৰ দিনটো পাৰ হ'ব। বৰ্ণমণিসকল দিনটো সুন্দৰভাৱে পাৰ হ'ব, বিশেষকৈ কথা বতৰাৰ মধুৰতা আনিবলৈ চেষ্টা কৰিব। আপোনালোকৰ আজিৰ দিনটো বিশেষকৈ শুভ ৰং হ'ব, বিঘ্ৰাশী জাতক জাতিকাসকলৰ শুভ ৰং হ'ব সেউজীয়া আৰু শুভ সংখ্যা হ'ব এক। প্ৰতিদিনে ৰাশিফলৰ ভিডিঅ'সমূহ লাভ কৰি থাকিবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি লগতে বেল আইকনটো দবাই দিব। মিথুন ৰাশিৰ জাতক জাতিকাসকলৰ আজিৰ দিনটো শুভ দেখা পালে তৎক্ষণাত যাতায়াতৰ যোগ আপোনালোকৰ হ'ব পাৰে, কিছু কমিউনিকেশ্যনৰ ওপৰত কিছু গুৰুত্ব প্ৰদান কৰিব লাগিব। বৰ্ণমণিসকল আপুনি এটা আপুনি বিশেষকৈ কথা বতৰাবোৰ ঠিকেই ক'ব, কিন্তু কিছুমান মানুহে আপোনালোকৰ কথা বতৰাবোৰ বিশেষকৈ বেলেগ মিনিং তাৰ বা অৰ্থই বুজিব পাৰে, গতিকে ধ্যান ৰাখিব। কথা বতৰা কওঁতে বিশেষকৈ স্পষ্টভাৱে ক'বলৈ চেষ্টা কৰিব, যিখিনি কথা কয় বিশেষকৈ পৰিপাটিকৈ বিশেষকৈ ক্লিয়াৰলি আপোনালোকে কথা বতৰাবোৰ বিশেষকৈ ক'বলৈ চেষ্টা কৰিব, নহ'লে কোনো ব্যক্তি আপোনালোকৰ কথা বতৰাখিনি বেলেগ এটা মিনিং বা বেলেগ এটা পইণ্টত নিব পাৰে, গতিকে ধ্যান ৰাখিব। বৰ্ণমণিসকল সকলো ব্যক্তিকে আপোনালোকে হেপী কৰি ৰাখিব কেতিয়াও নোৱাৰে, বা সকলো ব্যক্তিকে আপোনালোকে সুখী কৰি ৰাখিব কেতিয়াও নোৱাৰে, গতিকে সেইখিনি ক্ষেত্ৰত ধ্যান চলিব। সকলোকে সুখী কৰিবলৈ গৈ বা সকলোকে হেপী কৰিবলৈ গৈ বা সকলোকে সন্তুষ্ট কৰিবলৈ গৈ কিছুমান ক্ষেত্ৰত প্ৰব্লেম ফেচ কৰিব পাৰে, গতিকে ধ্যান ৰাখিব, সেইখিনি ক্ষেত্ৰত গুৰুত্ব প্ৰদান কৰিব লাগিব। আপুনি সকলো ব্যক্তিকে আপোনালোকে কেতিয়াও সন্তুষ্ট কৰি ৰাখিব কেতিয়াও নোৱাৰে, ভুলতো নোৱাৰে, কিবা নহয় কিবা এটা থাকিবই, গতিকে সেইখিনি ক্ষেত্ৰত কিছু কণ্ট্ৰল কৰিব লাগিব। বৰ্ণমণিসকল আজিৰ দিনটো আধ্যাত্মিক ফালে আপোনালোকে যাব বা ভক্তিভাৱে আপোনালোকে দিনটো আৰম্ভণি সমস্যা বিশেষকৈ পাৰ কৰিবলৈ চেষ্টা কৰিব, এটা সুন্দৰ প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব, দিনটো সুন্দৰভাৱে পাৰ হ'ব। কৰ্মক্ষেত্ৰত বিশেষকৈ শুভ দেখা পাব যে আজিৰ দিনটো বিশেষ প্ৰব্লেমবোৰৰ চলিউশ্যন আপোনালোকে বিচাৰি পাব বা সমস্যাবোৰ আপোনালোকে সমাধান কৰিবলৈ সক্ষম হ'ব। ব্যৱসায় বাণিজ্যৰ ক্ষেত্ৰত আপোনালোকৰ আজি দিনটো শুভ দেখা পাব যে বৰ্ণমণিসকল কিছু কমিউনিকেশ্যনৰ ওপৰত গুৰুত্ব প্ৰদান কৰিব লাগিব। প্ৰেমিক প্ৰেমিকাসকলৰ আজিৰ দিনটো বিশেষকৈ কথা বতৰা যে কিছুমান ক্ষেত্ৰত আপোনালোকৰ অমিল বা কিছুমান গেপ আহি গৈছে সেইখিনি বা বুজাবুজি কিছুমান গেপ আহি গৈছে সেইখিনি ক্ষেত্ৰত আপোনালোকে ৰিলেক্স হৈ বা শান্তিৰে আপোনালোকে ধীৰে ধীৰে দিনটো পাৰ কৰিবলৈ চেষ্টা কৰিব, সেইখিনি আপোনালোকে বিশেষকৈ আপোনাৰ ফালৰ পৰা ঠিক কৰিবলৈ চেষ্টা কৰিব, এটা ভাল প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব। বৈবাহিক জীৱনত আপোনালোকৰ আজিটো শুভ দেখা যায়, সুন্দৰ দিন, গতিকে আজিৰ দিনটো সুন্দৰভাৱে পাৰ হ'ব। ছাত্ৰ ছাত্ৰীসকলৰ কিছু অভাৰ থিংকিং থাকিব, গতিকে তাৰ বাবে কিছু অশান্তি হ'ব পাৰে, কিছুমান প্ৰব্লেম ফেচ কৰিব লগা হ'ব পাৰে, গতিকে আবেগত আহি কোনো ধৰণৰ সিদ্ধান্ত নল'ব আৰু বিশেষকৈ ধৈৰ্য ধৰিব লাগিব, আৰু ষ্টাডিৰ ক্ষেত্ৰত বিশেষকৈ আপোনালোকৰ মনটো বিশেষকৈ এটেনশ্যন দিব লাগিব, এটা সুন্দৰ প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব। স্বাস্থ্যৰ ক্ষেত্ৰত আপোনালোকৰ আজি দিনটো শুভ দেখা পাব যে দিনটো সুন্দৰভাৱে পাৰ হ'ব, আজি দিনটোত বিশেষকৈ দুৰ্গা মাতা আৰতি কৰিব, এটা ভাল প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব। শুভ ৰং হ'ব আপোনালোকৰ আজি দিনটো সেউজীয়া আৰু শুভ সংখ্যা হ'ব ছয়। প্ৰতিদিনে ৰাশিফলৰ ভিডিঅ'সমূহ এই চেনেলটোৰ জৰিয়তে লাভ কৰি থাকিবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু লগতে বেল আইকনটো দবাই দিব, তেতিয়া আগন্তুক ভিডিঅ'বোৰ আপলোড কৰাৰ লগে লগে আপোনালোকে আগতীয়াকৈ ন'টিফিকেশ্যনবোৰ লাভ কৰি থাকিবলৈ সক্ষম হ'ব। বন্ধুবান্ধীসকল, এইবাৰ আহিছোঁ ৰাশিফল কিতানৰ অন্য এটা ৰাশিলৈ, কৰ্কট ৰাশি। কৰ্কট ৰাশি জাতক জাতিকাসকলৰ আজিৰ দিনটো বিশেষকৈ সংৰাগবোৰ আপোনালোকৰ যথেষ্ট থাকিব, বিশেষকৈ সেইখিনি ক্ষেত্ৰত কণ্ট্ৰল কৰিব লাগিব। সংৰাগে কেতিয়াও আপোনালোকৰ সমস্যা সমাধান কেতিয়াও নকৰে, সেইটো আপোনালোকে ভুলতে নাভাবিব যে আপোনালোকে খং কৰিলে বা সংৰাগে বিশেষকৈ আপোনালোকৰ প্ৰব্লেমবোৰ আৰু বেছি ক্ৰিটিকেল কৰি তুলিব পাৰে, গতিকে ধ্যান ৰাখিব, সংৰাগবোৰ বিশেষকৈ কণ্ট্ৰল কৰিব, চিন্তা ভাৱনাবোৰ আপোনালোকৰ পৰিৱৰ্তন কৰিব লাগিব আপোনালোকৰ মনৰ, গতিকে কেনেকৈ আগবাঢ়ি যাব, কেনেকৈ সমস্যাবোৰ সমাধান কৰিব, কেনেকৈ আপোনালোকৰ প্ৰব্লেমবোৰ ফেচ কৰিছে যদি সেই ধৰণৰ সমস্যাবোৰ কেনেকৈ চলিউশ্যন বিচাৰি পাব সেইখিনি ক্ষেত্ৰত গুৰুত্ব প্ৰদান কৰিব। যদি অযথা যদি পাষ্টৰ কথাবোৰ যদি আপোনালোকে বিশেষকৈ মনত পেলাই থাকে এইখিনি কৰিব পৰা ভাল আছিল যে এইখিনি সুযোগ সুবিধা কিয় হেৰুৱালোঁ বা তেনেকুৱা ধৰণৰ যদি গিল্টি ফিল কৰি থাকে কিছুমান ক্ষেত্ৰত প্ৰব্লেম হ'ব পাৰে, গতিকে বৰ্তমানটো গুৰুত্ব দিব কেনেকৈ আগবাঢ়ি যাব পাৰি, কেনেকৈ সমস্যা সমাধান কৰিব পাৰি, জীৱনত কেনেকৈ উন্নতি কৰিব পাৰি সেইটো ক্ষেত্ৰত গুৰুত্ব প্ৰদান কৰিলে এটা সুন্দৰ প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব। সদায় পজিটিভ চিন্তাৰে আপোনালোকে আগবাঢ়ি যাবলৈ চেষ্টা কৰিব, নিজৰ কথা ভাবিব, নিজৰ ওপৰত গুৰুত্ব প্ৰদান কৰিব, কেনেকৈ কি কৰিব, ক'ত কি সমস্যা আছে, ক'ত কি কৰিলে আপোনালোকৰ ভাল হ'ব, কেনেকৈ আগবাঢ়ি যাব, কি পদ্ধতিৰে আপোনালোকে আগবাঢ়িব, ক'ত সমস্যা হৈছে সেইখিনি ক্ষেত্ৰত গুৰুত্ব প্ৰদান কৰিব। প্লেনিং কৰাৰ বাবে শুভ দিন, গতিকে সেইখিনি ক্ষেত্ৰত গুৰুত্ব প্ৰদান কৰিব। কথা বতৰাত আপোনালোকৰ বিশেষকৈ মধুৰতা আনিব, হৈ যোৱা কথাবোৰ বিশেষকৈ ভাবি যদি থাকে আপোনালোকে যদি মনত যদি পেলাই থাকে তেনেহ'লে প্ৰব্লেম হ'ব পাৰে। কৰ্মৰ ক্ষেত্ৰত শুভ দেখা পাব যে দিনটো সুন্দৰভাৱে পাৰ হ'ব, বৰ্ণমণিসকল কিছু কমিউনিকেশ্যনৰ ওপৰত ধ্যান দি চলিব লাগিব। ব্যৱসায় বাণিজ্যৰ ক্ষেত্ৰত জড়িত ব্যক্তিসকলৰ আজিৰ দিনটো শুভ দেখা পাব যে দিনটো সুন্দৰভাৱে পাৰ হ'ব। প্ৰেমিক প্ৰেমিকাসকলৰ আজিৰ দিনটো বিশেষকৈ শুভ দেখা পাব যে সময় দিব লাগিব, দুই এদিন আপোনালোকৰ ধৰি দেখা পোৱা গৈছে যে দুই এদিন ধৰি আপোনালোকৰ যিধৰণৰ সময় দিব লাগে, যিধৰণৰ আপোনালোকৰ টাইম দিব লাগে সেইখিনি ক্ষেত্ৰত কিছু কমি গৈছে ব্যস্ততাৰ বাবে, কিছু আপোনালোকৰ সময় দিবলৈ চেষ্টা কৰিব ইজনে সিজনক, এটা ভাল প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব। বৈবাহিক জীৱনত আপোনালোকৰ আজি দিনটো বিশেষকৈ বৈবাহিক জীৱনৰ কথা বতৰাবোৰ বিশেষকৈ ধ্যান দি চলিব, ইজনে সিজনৰ কথা বতৰাবোৰ বিশেষকৈ কওঁতে চাই চিতি আপোনালোকে ক'ব, ব্যংগাত্মক কথা কিছুমান নক'ব, যিয়ে নেকি আপোনালোকৰ যিবোৰ কথা আপোনালোকৰ মাজত বৈবাহিক জীৱনৰ বিশেষকৈ জীৱনসংগীয়ে হওক বা বিশেষকৈ আপোনালোকৰ মাজত প্ৰব্লেম ক্ৰিয়েট কৰে
যিধৰণৰ কথা বতৰাই সমস্যা সৃষ্টি কৰে সেইধৰণৰ কথা বতৰাৰ পৰা বিশেষকৈ আঁতৰত থাকিব। প্ৰায়ভাগকৈ আপোনালোকে ডিছকাছ নকৰিব। আজিৰ দিনটোত ছাত্ৰ ছাত্ৰীসকলৰ শুভ দেখা পাব যে দিনটো সুন্দৰভাৱে পাৰ। স্বাস্থ্যৰ ক্ষেত্ৰত বিশেষকৈ আপোনালোকৰ পেটৰ ৰোগে কিছু অশান্তি কৰিব পাৰে। যিসকলৰ লিভাৰৰ কিছু সমস্যা আছে সেইসকল ব্যক্তিয়ে বিশেষকৈ নিজৰ হেলথৰ প্ৰতি নিজৰ স্বাস্থ্যৰ প্ৰতি এটা গুৰুত্ব প্ৰদান কৰিব লাগিব। নিজৰ স্বাস্থ্যটো আপোনালোকে ভালে থাকিলে বিভিন্ন ক্ষেত্ৰত আগবাঢ়ি যাবলৈ বা কামবোৰ আপোনালোকে সুচাৰুৰূপে সমাধান কৰিবলৈ সক্ষম হ'ব। গতিকে নিজৰ হেলথৰ প্ৰতি নিজৰ স্বাস্থ্যৰ প্ৰতি গুৰুত্ব প্ৰদান কৰিব। নিজৰ মাইণ্ডটো কিছুমান ক্ষেত্ৰত কণ্ট্ৰল কৰিব লাগিব। বন্ধু বান্ধৱীসকল, আপোনালোকৰ আজিৰ দিনটো শুভ ৰং হ'ব বগা ৰং আৰু শুভ সংখ্যা হ'ব 3। প্ৰতিদিনে ৰাশিফলৰ ভিডিঅ'সমূহ লাভ কৰি থাকিবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু লগতে বেল আইকনটো দবাই দিব। তেতিয়া আগন্তুক ভিডিঅ'বোৰ আপলোড কৰাৰ লগে লগে আপোনালোকে আগতীয়াকৈ ন'টিফিকেশ্যনবোৰ লাভ কৰি থাকিবলৈ সক্ষম হ'ব। এইবাৰ আহিছোঁ ৰাশিফল কেইটানৰ অন্য এটা ৰাশিলৈ, সিংহ ৰাশি। সিংহ ৰাশি জাতক জাতিকাসকলৰ আজিৰ দিনটো শুভ দেখা পাব যে ভাগ্য আপোনালোকক লগ দিব। গুৰুত্বপূৰ্ণ কামবোৰ আপোনালোকৰ সমাধান হ'ব। ব্যক্তিগতভাৱে আপোনালোকৰ আকৰ্ষণ থাকিব। বন্ধুসকল সম্বন্ধবোৰৰ ওপৰত বিশেষকৈ গুৰুত্ব প্ৰদান কৰিব। তেওঁলোকৰ অৰ্থাৎ আপোনালোকৰ ঘৰুৱা কোনো ব্যক্তিৰ সৈতে যদি কোনো পৰিয়ালৰ কোনো ব্যক্তিৰ সৈতে যদি আপোনালোকৰ সম্বন্ধবোৰ বেয়া হৈছিল সেইখিনি আপোনালোকে বিশেষকৈ ঠিক কৰিবলৈ চেষ্টা কৰিব। আজিৰ দিনটো কনফিডেন্স আপোনালোকৰ থাকিব। বন্ধুসকল কিছু ৰেষ্ট ল'ব। বন্ধুসকল ৰিচেণ্টলি যদি কোনো বেয়া হৈছিল বা কিছুমান ক্ষেত্ৰত সমস্যাৰ সৃষ্টি হৈছিল আপোনালোকৰ, সেইখিনি আপোনালোকে পাহৰি বৰ্তমানে গুৰুত্ব প্ৰদান কৰিব। কেনেকৈ আগবাঢ়ি যাব, কেনেকৈ সমস্যাবোৰ সমাধান কৰিব, কেনেকৈ আপোনালোকে নিজৰ কামবোৰ কেনেকৈ আগুৱাই নিব পাৰিব, কেনেকৈ উন্নতি কৰিব পাৰি, ফিউচাৰ প্লেনিং কৰিব। বৰ্তমানটো আপোনালোকে ঠিক ৰাখিব। পাষ্টত যদি যায় হৈ যোৱা কথাবোৰ যদি আপোনালোকে পাহৰি নাযায় তেনেহ'লে সেই ধৰণৰ কথা বতৰাবোৰ যদি আপোনালোকে মনত পেলাই থাকে কিছুমান ক্ষেত্ৰত আপোনালোকৰ প্ৰব্লেম ফেচ কৰিব পাৰে। গতিকে ধ্যান ৰাখিব, যিবোৰ হৈ গ'ল হৈ গ'ল। সেই ধৰণৰ কথা বতৰাবোৰ যদি আপোনালোকে মনত পেলাই থাকে বা কিছুমান ক্ষেত্ৰত আপোনালোকে ভাবি থাকে তেনেহ'লে প্ৰব্লেম ফেচ কৰিব পাৰে। গতিকে ধ্যান ৰাখিব, আগবাঢ়ি যোৱাৰ বাবে আপোনালোকে চিন্তা চৰ্চা কৰিব। কৰ্মক্ষেত্ৰত আপোনালোকৰ আজিটো শুভ দেখা পোৱা যায়। ফাইনেন্স আদিৰ ক্ষেত্ৰত জড়িত ব্যক্তিসকলৰ আজিৰ দিনটো লাভ হ'ব, শুভ দেখা পোৱা যায়। ব্যৱসায় বাণিজ্যৰ ক্ষেত্ৰত জড়িত ব্যক্তিসকলৰ আজিৰ দিনটোত বিশেষকৈ নিজৰ ব্যৱসায় বাণিজ্যৰ ক্ষেত্ৰত বেছিক যিখিনি কাম আছে সেইখিনি ক্ষেত্ৰত গুৰুত্ব প্ৰদান কৰিব লাগিব, শুভ দেখা পোৱা যায়, দিনটো লাভ হ'ব। প্ৰেমিক প্ৰেমিকাসকলৰ আজিৰ দিনটো বিশেষকৈ যিখিনি আপোনালোকৰ ছিকিউৰিটি আছে, যিখিনি আপোনালোকৰ গোপনীয়তা আছে, সেইখিনি আপোনালোকৰ কিছু যে হেৰাই গৈছে, সকলোৰে মাজত আপোনালোকৰ বন্ধুবৰ্গই হওক, আপোনালোকৰ ফ্ৰেণ্ডবোৰৰ লগতে হওক, আপোনালোকে বিশেষকৈ শ্বেয়াৰ কৰা দেখা পোৱা যায় বা সেইখিনি আপোনালোকে লোক ঢাক কিছু কম কৰা দেখা পোৱা যায়। বিশেষকৈ প্ৰেমিক প্ৰেমিকাসকলৰ যিখিনি ছিক্ৰেট বা গোপনীয়তা আছে সেইখিনি আপোনালোকে বিশেষকৈ গোপনভাৱে ৰাখিবলৈ চেষ্টা কৰিব। নহ'লে যদি তেনেকুৱা ধৰণৰ কথা বতৰা যদি আপোনালোকে কোনো ব্যক্তিৰ আগত কয়, শ্বেয়াৰ কৰে, তেনেহ'লে কিছুমান ক্ষেত্ৰত আপোনালোকৰ মাজত প্ৰব্লেম হ'ব পাৰে। গতিকে ধ্যান ৰাখিব। বৈবাহিক জীৱনত বিশেষকৈ মানসিকভাৱে আপোনালোকৰ বিশেষকৈ চিন্তা ভাৱনাবোৰ কিছু থাকিব দুইজনে, গতিকে ইজনে সিজনৰ মনৰ কথাবোৰ বুজি পাবলৈ চেষ্টা কৰিব। দিনটো সুন্দৰভাৱে পাৰ হ'ব। কিছু আপোনালোকৰ মানসিক স্বাস্থ্যৰ প্ৰতি কিছু ধ্যান দি চলিব। স্বাস্থ্যৰ ক্ষেত্ৰত শুভ দেখা যায়। প্ৰব্লেমবোৰ যদি হৈছিল প্ৰব্লেমবোৰ ছল্ভ হ'ব। আজিৰ দিনটো বেলেঞ্চ থাকিব। বন্ধুসকল স্বাস্থ্যৰ ক্ষেত্ৰত বিশেষকৈ টোপনিৰ কিছু কম হোৱাৰ বাবে মূৰৰ বিষয়ে কিছু অশান্তি কৰিব পাৰে। গতিকে নিজৰ স্বাস্থ্যৰ প্ৰতি নিজৰ হেলথৰ প্ৰতি গুৰুত্ব প্ৰদান কৰিব। মছলাজাতীয় খাদ্য বিশেষকৈ আপোনালোকে জোখতকৈ বেছি গ্ৰহণ নকৰিব, নহ'লে প্ৰব্লেম হ'ব পাৰে। শুভ ৰং হ'ব আপোনালোকৰ আজিৰ দিনটোৰ বগা ৰং আৰু শুভ সংখ্যা হ'ব 3। প্ৰতিদিনে ৰাশিফলৰ ভিডিঅ'সমূহ এই চেনেলটোৰ জৰিয়তে আগতীয়াকৈ লাভ কৰি থাকিবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি লগতে বেল আইকনটো দবাই দিব। তেতিয়া আগন্তুক ভিডিঅ'বোৰ আপলোড কৰাৰ লগে লগে আপোনালোকে আগতীয়াকৈ ন'টিফিকেশ্যনবোৰ লাভ কৰি থাকিবলৈ সক্ষম হ'ব। কন্যা ৰাশি। কন্যা ৰাশি জাতক জাতিকাসকলৰ আজিৰ দিনটো বিশেষকৈ শুভ দেখা পাব যে কণ্টেইনমেণ্ট ৰাখিব লাগিব আৰু বিশেষকৈ নিজৰ যিখিনি কাম আছে সেইখিনি ক্ষেত্ৰত বিশেষকৈ গুৰুত্ব প্ৰদান কৰিব লাগিব। নিজকে যদি আপোনালোকে কিছুমান ক্ষেত্ৰত ল' ফিল কৰে বা বিশেষকৈ বেলেগৰ লগত বেছি তুলনা নকৰিব, বেলেগৰ লগত বেছি যদি কম্পেয়াৰ কৰিব যায় তেনেহ'লে প্ৰব্লেম হ'ব পাৰে, জোখতকৈ বেছি নকৰিব। গতিকে কমিউনিকেশ্যনৰ ওপৰত কিছু ধ্যান দি দিব লাগিব। আজিৰ দিনটোত নিজৰ যিখিনি আধৰুৱা কাম আছে সেইখিনি ক্ষেত্ৰত গুৰুত্ব প্ৰদান কৰিব লাগিব। বিশেষকৈ মিনিংফুল কথা বতৰাবোৰতে গুৰুত্ব প্ৰদান কৰিব। যিখিনি আপোনালোকৰ কথা নক'লে নহয় সেই ধৰণৰ কথা বতৰাবোৰ বিশেষকৈ ক'বলৈ চেষ্টা কৰিব। অযথা কথা বতৰা কৈ কোনো ব্যক্তিগত মতানক বা ভুল বুজাবুজি হোৱাৰ সম্ভাৱনা দেখা পোৱা যায়। বন্ধুসকল কৰ্মক্ষেত্ৰত প্ৰব্লেমবোৰ আপোনালোকে নিজে ক্ৰিয়েট কৰি ল'ব পাৰে বা নিজৰ দ্বাৰা আপোনাৰ বা আপোনাৰ দ্বাৰা ভুল ক্ৰুটিবোৰ হ'ব পাৰে। গতিকে ধ্যান ৰাখিব। ব্যৱসায় বাণিজ্যৰ ক্ষেত্ৰত বহুত কৰিব পাৰে, বিভিন্ন ক্ষেত্ৰত আপোনালোকে আগবাঢ়ি যাব পাৰে, কিন্তু যিধৰণৰ আপোনালোকৰ একাগ্ৰতা, যিধৰণৰ এটেনশ্যন কিছু যে পূৰ্বতকৈ হ্ৰাস পাইছে, কিছু কমি গৈছে, সেইখিনি ক্ষেত্ৰত আপোনালোকে বঢ়াব লাগিব, কনফিডেন্স আনিব লাগিব মনত আৰু সাহস আপোনালোকৰ যথেষ্ট লাগিব। তেতিয়া এটা ভাল প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব, দিনটো সুন্দৰভাৱে পাৰ হ'ব, লাভ হ'ব। কিন্তু বৈবাহিক জীৱনত শুভ দেখা পাব যে বন্ধুসকল শুভ দেখা পাব যে বিশেষকৈ বেলেগৰ
যদি বেছি ইনভলভ হয় আপোনালোকৰ মাজত যদি বেছি সোমাই পৰে কোনো ব্যক্তি তেনেহ'লে আপোনালোকৰ মাজত প্ৰব্লেম হ'ব পাৰে প্ৰেমিক প্ৰেমিকাসকলৰ আজিৰ দিনটো শুভ দেখাব যে ৰোমান্টিক এটা দিন দিনটো সুন্দৰভাৱে পাৰ হ'ব বেলেঞ্চ থাকিব ছাত্ৰ ছাত্ৰীসকলৰ আজিৰ দিনটো শুভ দেখাব যে বন্ধুবান্ধৱসকল যিসকলৰ এক্সাম আদি অনুষ্ঠিত হৈছিল এটা ভাল প্ৰতিফলন দেখাবলৈ সক্ষম হ'ব স্বাস্থ্যৰ ক্ষেত্ৰত বিশেষকৈ নিজৰ হেল্থৰ প্ৰতি গুৰুত্ব প্ৰদান কৰিব লাগিব পেটৰ ৰোগে কিছু অশান্তি কৰিব পাৰে খৰচ পাতি আপোনালোকৰ যথা বাঢ়িব বন্ধুবান্ধৱসকল আজিৰ দিনটো আপোনালোকৰ সুন্দৰভাৱে পাৰ হ'ব ৰৈ থকা কামবোৰ আপোনালোকৰ কিছু পূৰণ কৰিবলৈ চেষ্টা কৰিব লাগিব আপোনালোকে সেইখিনি আপোনালোকৰ সমাধান হ'ব এটা ভাল প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব বন্ধুবান্ধৱসকল আপোনালোকৰ আজিৰ দিনটো শুভ ৰং হ'ব বগা ৰং আৰু শুভ সংখ্যা হ'ব 3 প্ৰতিদিনে ৰাশিফলৰ ভিডিঅ'সমূহ এই চেনেলটোৰ জৰিয়তে আগতীয়াকৈ লাভ কৰি থাকিবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু লগতে বেল আইকনটো দবাই দিব নাপাহৰিব বন্ধুবান্ধৱসকল এবাৰ আহিছোঁ ৰাশিফল খিতানৰ অন্য এটা ৰাশিলৈ তুলা ৰাশি জাতক জাতিকাসকলৰ আজিৰ দিনটো শুভ দেখাবে স্বাস্থ্যৰ প্ৰতি কিছু ধ্যান দি চলিব লাগিব নিজৰ হেল্থৰ প্ৰতি গুৰুত্ব প্ৰদান কৰিব লাগিব খোৱা বোৱাৰ প্ৰতি বিশেষকৈ ধ্যান দি চলিব আজিৰ দিনটো বিশেষকৈ অভাৰটেকিঙে কিছু প্ৰব্লেম কৰিব পাৰে দিনটোৰ আৰম্ভণি সময়ছোৱাত বিশেষকৈ আপোনালোকৰ নিজৰ স্বাস্থ্যৰ প্ৰতি নিজৰ হেল্থৰ প্ৰতি গুৰুত্ব প্ৰদান কৰিব ৰিলেক্স থাকিব তৎক্ষণাত কোনো ধৰণৰ সিদ্ধান্ত নল'ব তৎক্ষণাত কোনো ধৰণৰ কাম নকৰিব বনৰসকল সেইখিনি বিশেষকৈ দিনটোৰ আৰম্ভণি সময়ছোৱাত বিশেষকৈ আপোনালোকে ধ্যান দি চলিব লাগিব সেইখিনি বিশেষকৈ আপোনালোকৰ প্ৰব্লেমবোৰ দিনটোৰ আৰম্ভণিৰ সময়ছোৱাত অলপ প্ৰব্লেম দেখা দিলেও লাহে লাহে আপোনালোকৰ সেইখিনি সমাধান হ'ব শাৰীৰিক আৰু মানসিকভাৱে নিজৰ স্বাস্থ্যৰ প্ৰতি বিশেষকৈ ধ্যান দি চলিব লাগিব কিছু অভাৰ থিংকিঙে আপোনালোকৰ প্ৰব্লেম কৰিব পাৰে কৰ্মৰ ক্ষেত্ৰত শুভ দেখাব যে আনক হেপি কৰিবলৈ গৈ বা আনক সুখী কৰিবলৈ গৈ কিছুমান ক্ষেত্ৰত নিজৰে লোকচান বা প্ৰব্লেম আপোনালোকৰ বা সমস্যা হ'ব পাৰে গতিকে ধ্যান ৰাখিব ব্যৱসায় বাণিজ্যৰ ক্ষেত্ৰত জড়িত ব্যক্তিসকলৰ আজিৰ দিনটো শুভ দেখাব যে কিছু অভাৰ থিংকিং আপোনালোকে কিছু অসুবিধাৰ সন্মুখীন হ'ব লগা হ'ব পাৰে প্ৰেমিক প্ৰেমিকাসকলৰ আজিৰ দিনটো শুভ দেখাব যে প্ৰব্লেমবোৰ দূৰ হ'ব সমস্যা যদি হৈছিল আপোনালোকৰ মাজত ভুল বুজাবুজি যদি হৈছিল ৰিচেণ্টলি সেই ধৰণৰ সমস্যাবোৰ কিছু হ্ৰাস পাব ইজনক সিজনৰ বিশেষকৈ বুজিবলৈ চেষ্টা কৰিব এটা ভাল প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব আণ্ডাৰষ্টেণ্ডিং আপোনালোকক বঢ়াব লাগিব বৈবাহিক জীৱনত নিজৰ ওপৰত বিশেষকৈ গুৰুত্ব অথবা ফ'কাছ দিব লাগিব আজিৰ দিনটো বিষয়ে নিজৰ যিখিনি কাম আছে সেইখিনি ক্ষেত্ৰত সুচাৰুৰূপে পালন কৰিবলৈ চেষ্টা কৰিব আপোনালোকৰ সমস্যাবোৰ বিশেষকৈ সমাধান কৰিবৰ বাবে অৰ্থাৎ জীৱনসংগীৰ ছাপৰ্টৰ যথেষ্ট দৰকাৰ আছে সেইখিনি ক্ষেত্ৰত গুৰুত্ব প্ৰদান কৰিব ছাপৰ্ট ল'ব ছাত্ৰ ছাত্ৰীসকলৰ আজিৰ দিনটো শুভ দিনটো সুন্দৰভাৱে পাৰ হ'ব স্বাস্থ্যৰ ক্ষেত্ৰত বিশেষকৈ গাঁঠিৰ বিষয়ে কিছু অশান্তি কৰিব পাৰে গতিকে নিজৰ হেল্থৰ প্ৰতি নিজৰ স্বাস্থ্যৰ প্ৰতি গুৰুত্ব প্ৰদান কৰিব আজিৰ দিনটো বিশেষকৈ শুভ দেখাব যে নিজৰ হেল্থৰ প্ৰতি নিজৰ স্বাস্থ্যৰ প্ৰতি গুৰুত্ব প্ৰদান কৰিব লাগিব মাছ বি গতিকে নিজৰ স্বাস্থ্যৰ প্ৰতি নিজৰ হেল্থৰ প্ৰতি গুৰুত্ব প্ৰদান কৰিব এটা সুন্দৰ প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব আজিৰ দিনটো আপোনালোকৰ শুভ ৰং হ'ব বগা ৰং আৰু শুভ সংখ্যা হ'ব 3 প্ৰতিদিনে ৰাশিফলৰ ভিডিঅ'সমূহ এই চেনেলটোৰ জৰিয়তে আগতীয়াকৈ লাভ কৰি থাকিব বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি লগতে বেল আইকনটো দবাই দিব তেতিয়া আগন্তুক ভিডিঅ'বোৰ আপলোড কৰাৰ লগে লগে আপোনালোকে আগতীয়াকৈ ন'টিফিকেশ্যনবোৰ লাভ কৰি থাকিবলৈ সক্ষম হ'ব এইবাৰ আহিছোঁ বৃশ্চিক ৰাশিলৈ বৃশ্চিক ৰাশি জাতক জাতিকাসকলৰ আজিৰ দিনটো শুভ দেখাব যে নিজৰ কামবোৰৰ নিজৰ যিখিনি ডিউটি আছে নিজৰ যিখিনি কাম আছে সেইখিনি ক্ষেত্ৰত ফ'কাছ দিব লাগিব নিজক হেপি কৰি ৰাখিবলৈ চাব আজিৰ দিনটো বিশেষকৈ ইগ' ভাৱ কমকৈ কৰিব বন্ধুবান্ধৱসকল কথা বতৰা বিশেষকৈ ধ্যান দি চলিব আজিৰ দিনটোত বিশেষকৈ ছেল্ফ প্লেনিং অৰ্থাৎ আপোনালোকে নিজকে অনুভৱ কৰিব যে আচলতে আপুনি কি কৰি আছে বা কেনেকৈ কামবোৰ কৰি আছে ক'ত বাধা আহিছে ক'ত সমস্যা আহিছে সেইখিনিকে আপোনালোকে বিশেষকৈ গুৰুত্ব প্ৰদান কৰিব লাগিব ছেল্ফ প্লেনিং কৰিব কেনেকৈ আগবাঢ়ি যাব কৰ্মৰ ক্ষেত্ৰত সমস্যাবোৰ আপোনালোকৰ আহি আছে কিন্তু সমস্যাবোৰ বা বাধা কিছুমান আহি আছে সেইখিনি আপোনালোকে ফেচ কৰিব লগা হ'ব পাৰে গতিকে সতৰ্ক হৈ থাকিব ব্যৱসায় বাণিজ্যৰ ক্ষেত্ৰত আপোনালোকৰ আজিৰ দিনটো শুভ দেখাব দিনটো সুন্দৰভাৱে পাৰ হ'ব প্ৰেমিক প্ৰেমিকাসকলৰ আজিৰ দিনটো বিশেষকৈ কথা বতৰা নম্ৰতা আনিবলৈ চাব অৰ্থাৎ বিশেষকৈ ধীৰে ধীৰে কথা বতৰা পাতিব যি ধৰণৰ কথা বতৰা আপোনালোকৰ মাজত প্ৰব্লেম ক্ৰিয়েট কৰে সমস্যাৰ সৃষ্টি কৰে সেই ধৰণৰ কথা বতৰাবোৰ বিশেষকৈ ভুলতো ডিছকাছ নকৰিব গতিকে সেই ধৰণৰ কথা বতৰাবোৰ বিশেষকৈ এৰাই চলিব বৈবাহিক জীৱনত শুভ দেখাব যে জীৱনসংগীৰ সৈতে এটা সুন্দৰ মুহূৰ্ত পাৰ কৰিব বিশেষকৈ জোখতকৈ বেছি আশা নকৰিব আজিৰ দিনটোত কিছু কণ্ট্ৰল কৰিব ইচ্ছা শক্তিটো আপোনালোকৰ বাঢ়িব ছাত্ৰ ছাত্ৰীসকলৰ আজিৰ দিনটোত ৰৈ থকা কামবোৰ আপোনালোকৰ পূৰণ হ'ব ৰিচেণ্টলি যদি আপোনালোকৰ কিছুমান ইনফৰ্মেশ্যনৰ বাবে ৰৈ আছিল সেই ধৰণৰ ইনফৰ্মেশ্যনবোৰ আপোনালোকৰ আজিৰ দিনটোত লাভ কৰিব স্বাস্থ্যৰ ক্ষেত্ৰত বিশেষকৈ নিজৰ স্বাস্থ্যৰ প্ৰতি গুৰুত্ব প্ৰদান কৰিব লাগিব গাঁঠিৰ বিষয়ে বিশেষকৈ আপোনালোকৰ পেটৰ ৰোগে এই দুটা বিশেষকৈ আপোনালোকৰ অশান্তি কৰিব পাৰে গতিকে নিজৰ হেল্থৰ প্ৰতি নিজৰ স্বাস্থ্যৰ প্ৰতি গুৰুত্ব প্ৰদান কৰিব আজিৰ দিনটো সুন্দৰভাৱে পাৰ হ'ব নিজৰ কথা বতৰা বিশেষকৈ মধুৰতা আনিব চাব আপোনালোকৰ আজিৰ দিনটো শুভ ৰং হ'ব নীলা ৰং আৰু শুভ সংখ্যা হ'ব 3 প্ৰতিদিনে ৰাশিফলৰ ভিডিঅ'সমূহ এই চেনেলটোৰ জৰিয়তে আগতীয়াকৈ লাভ কৰি থাকিবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি লগতে বেল আইকনটো দবাই দিব তেতিয়া আগন্তুক ভিডিঅ'বোৰ আপলোড কৰাৰ লগে লগে আপোনালোকে আগতীয়াকৈ ন'টিফিকেশ্যনবোৰ লাভ কৰি থাকিবলৈ সক্ষম হ'ব বন্ধুবান্ধৱীসকল এইবাৰ আহিছোঁ ৰাশিফল খিতানৰ অন্য এটা ৰাশিলৈ ধনুৰাশি জাতক জাতিকাসকলৰ আজিৰ দিনটো শুভ দেখাব যে ভাগ্য আপোনালোকক লগ দিব টকা পইচা হাতলৈ আহিব গুৰুত্বপূৰ্ণ কামবোৰ যদি আপোনালোকে কৰিবলৈ গৈছে কিছুমান বিশেষকৈ মষ্ট ইম্পৰ্টেণ্ট কামবিলাক যদি আপোনালোকে কৰিবলৈ গৈছে সেইখিনি ক্ষেত্ৰত কিছু
জানি বুজি লব, তার বিষয়ে কিছু জ্ঞান আহরণ করব, তার বিষয়ে আপনার কিছু ডিটেলস আপনার লব। বিশেষ কিছু যদি কাম আপনার হঠাৎ লাভ করে কিছু খড় খেদাত বা ওভার থিঙ্কিং আহি কিছু ক্ষেত্রে বা তার যিনি বেয়া দিক সেইখিন আপনার বিশেষ নোচাক যদি কিছু ক্ষেত্রে আগবাহি যায় পাছত গিয়ে আপনার ডর একটা প্রবলেম ক্রিয়েট হব পারে। গতি যিনি আপনার গুরুত্বপূর্ণ কাম করব গেছে সেইখিন ক্ষেত্রে ডিটেলস লব, জানি বুঝি বা জ্ঞান আহরণ করে লব। প্রথমতে নেগেটিভ ভাল বেয়া সেইখিন আপনার চালি জারি চাহে আপনার আগবাহিব, তৎক্ষণাৎ কোনো ধরনের সিদ্ধান্ত নলব, পাছত গিয়ে আপনার প্রবলেম হব পারে। গতি কিছু সতর্কতা অবলম্বন করব, ভাগ্য আপনার লগ দিব। বর্ণনা সকল কর্মক্ষেত্র শুভ দেখাব যে আজি দিনটো সুন্দরভাবে পার হব। ব্যবসায় বাণিজ্য ক্ষেত্রে জড়িত ব্যক্তি সকল আজি দিনটো বিশেষ নিজের ব্যবসায় বাণিজ্য ক্ষেত্রে থাকা পার্টনার হোক বা এমপ্লয় সকলের লগত রিলেশনশিপ বা রিলেশন বিশেষ সুন্দর করে রাখব চেষ্টা করব, ধ্যান রাখব, তেওঁলোকৰ সহ একটা ভাল গুড কমিউনিকেশন গড়ে তুলবলে চাব, একটা ভাল প্রতিফলন দেখবলে সক্ষম হব। প্রেমিক প্রেমিকা সকল আজি দিনটো শুভ দেখাব যে কথা বতরা জোখতক বেশি নকব, যিখিনি ইম্পর্টেন্ট কথা আছে যিখিনি কথা আপনার বার্তা করব লাগে সেইখিন ক্ষেত্রে গুরুত্ব প্রদান করব। জোখতক যদি বেশি আপনার কথা বতরা যদি পাতে বা বার্তা লাভ করে কিছু ক্ষেত্রে প্রবলেম হব পারে, গতি ধ্যান রাখব। বর্ণন সকল কিছু ক্লিয়ার কথা বতরা বিশেষ যদি ডাউট আছে সেই ধরনের কথা বতরাব বিশেষ ডিসকাশ করে লোবা দিন। বৈবাহিক জীবনের কমিউনিকেশনের উপর কিছু ধ্যান দিয়ে চলব লাগবে, বিশেষ জীবন সঙ্গীর কথা বতরা বিশেষ স্বাস্থ্যর হোক তেওঁলোকৰ ইচ্ছার কিছু বা তেওঁলোকৰ আশার কিছু আবেগবোৰক বিশেষ বুঝিবলৈ চেষ্টা করব, এটা ভাল প্রতিফলন দেখিবলৈ সক্ষম হব। আজি দিনটো ছাত্র ছাত্রীসকলৰ শুভ দেখাব যে দিনটো সুন্দরভাবে পার হব। স্বাস্থ্যৰ ক্ষেত্ৰত বিশেষ পেটৰ ৰোগে কিছু অশান্তি কৰিব পাৰে, গতিকে নিজৰ হেলথৰ প্ৰতি নিজৰ স্বাস্থ্যৰ প্ৰতি গুৰুত্ব প্ৰদান কৰক। ভাগ্য আপোনালোকক লগ দিব। দিনটো বিশেষ অভাৰ থিংকিং আপোনালোকৰ থাকিব, তৎক্ষণাৎ কোনো ধৰণৰ সিদ্ধান্ত নলব, কিছু চালি জারি আপনার বিশেষ আগবাহিব। শুভ রং হব আপনার যে সেউজী আর শুভ সংখ্যা হব এক। প্রতিদিনে রাশিফলের ভিডিও সমূহ লাভ করে থাকবে চ্যানেল সাবস্ক্রাইব করে বেল আইকনটো দবাই দিব, তেতিয়া আগন্তুক ভিডিওবোৰ আপলোড করার লগে লগে আপনাদের আগতীয় নোটিফিকেশন লাভ করে থাকবে সক্ষম হব। এবার আসছো রাশিফল খিতানের অন্যতা রাশি মকর রাশি। মকর রাশির জাতক জাতিকা সকল আজি দিনটো কিছু চিন্তা ভাবনাব থাকিব, বেয়া নহয় কিন্তু কিছু চিন্তা ভাবনাবোৰ আপোনালোকৰ থাকিব। ৰৈ থকা কামবোৰ বিশেষকৈ আপোনালোকৰ আজি দিনটো পূৰণ হ'ব। দিনটো আৰম্ভণি সময়ছাত বিশেষকৈ কিছু অভাৰ থিংকিং থাকিব, কথা বতৰা জোখতকৈ বেছি নকব আজি দিনটোত, দিনটো আৰম্ভণি সময়ছাত নহ'লে কোনো ব্যক্তিৰ সৈতে মতানৈক্য বা ভুল বুজাবুজি হ'ব পাৰে, গতিকে ধ্যান ৰাখিব। কৰ্মক্ষেত্ৰত নিজৰ কামৰ ক্ষেত্ৰতে গুৰুত্ব প্ৰদান কৰিব, অন্য কামত যদি বা বেলেগৰ কামত যদি হস্তক্ষেপ কৰে কিছুমান ক্ষেত্ৰত প্ৰব্লেম হ'ব পাৰে, গতিকে নিজৰ যিখিনি কাম আছে নিজৰ যিখিনি ডিউটি আছে সেইখিনি ক্ষেত্ৰত গুৰুত্ব প্ৰদান কৰিব আজি দিনটো। বিশেষকৈ নিজৰ দায়িত্ববোৰ আপোনালোকে সুচাৰুৰূপে পালন কৰিবলৈ চেষ্টা কৰিব। আজি দিনটো ব্যৱসায় বাণিজ্যৰ ক্ষেত্ৰত শুভ দেখা পাব যে যিসকল ফুড আদিৰ ব্যৱসায় কৰে, ফল মূলৰ আদি ব্যৱসায় কৰে, তেওঁলোকৰ আজি দিনটো লাভ হ'ব। আজি দিনটো প্ৰেমিক প্ৰেমিকাসকলৰ আগবাঢ়ি যোৱাৰ বাবে শুভ দিন, গতিকে দিনটো সুন্দরভাবে পার হব। ফিউচার প্ল্যানিং করব, বিশেষ আপনার যদি রিলেশনশিপ দীঘলীয়া হয়েছে বা লং হয়েছে তেনহলে সেইখিন ক্ষেত্রে বিশেষ ফিউচার প্ল্যানিং করব। আগবাড়ি যাবলে আপনার দুইজনে চেষ্টা করব বা কত প্রবলেমবর চলিছে সেইখিন ক্ষেত্রে গুরুত্ব প্রদান করবে, একটা ভাল প্রতিফলন দেখবল সক্ষম হব। বৈবাহিক জীবনত আপনার আজি দিনটো শুভ দেখাব যে দিনটো সুন্দরভাবে পার হব। ছাত্র ছাত্রীসকলের আজি দিনটো বিশেষ নিজের লগ সঙ্গর উপর কিছু ধ্যান দিয়ে চলবে, যখনের আপনার সহায় পায় হেল্প পায় সেই ধরনের লগ সংগৰ লগত আপোনালোকে টাৰ্মছটো গঢ়ি তুলিবলৈ চেষ্টা কৰিব, এটা ভাল প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব। বন্ধুবান্ধীসকল স্বাস্থ্যৰ ক্ষেত্ৰত বিশেষকৈ নিজৰ হেলথৰ প্ৰতি গুৰুত্ব প্ৰদান কৰিব, ডিঙিৰ বিশেষ কিছু অশান্তি কৰিব পাৰে, গতিকে নিজৰ হেলথৰ প্ৰতি নিজৰ স্বাস্থ্যৰ প্ৰতি গুৰুত্ব প্ৰদান কৰিব। আপোনালোকৰ আজি দিনটো শুভ ৰং হ'ব গোলাপী ৰং আৰু শুভ সংখ্যা হ'ব তিনি। প্ৰতিদিনে ৰাশিফলৰ ভিডিঅ'সমূহ এই চেনেলটোৰ জৰিয়তে লাভ কৰি থাকিবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি লগতে বেল আইকনটো দবাই দিব, তেতিয়া আগন্তুক ভিডিঅ'বোৰ আপলোড কৰাৰ লগে লগে আপোনালোকে আগতীয়াকৈ নটিফিকেশ্যনবোৰ লাভ কৰি থাকিবলৈ সক্ষম হব। বন্ধুবান্ধীসকল এইবার আইসো রাশিফল খিতানের অন্যতা রাশি কুম্ভ রাশি। কুম্ভ রাশির জাতক জাতিকাসকল আজি দিনটো শুভ দেখাব যে বাস্তবর বিশেষ আপনার গুরুত্ব প্রদান করব, বেশি আপনার প্রেকটিক্যাল হব লাগবে, আজি দিনটো বিশেষ ইমাজিন বেশি করেছে বা সপোন দেখি আছে, কিন্তু যেধরণে কাম করব লাগে যেধরণে আপনার কর্মর ক্ষেত্রে বা হাতে কামে যিনি ক্ষেত্রে আগবাহি যাব লাগে সেইখিন ক্ষেত্রে কিছু কম মনোযোগ দিয়া দেখাব যে বা সেইখিন ক্ষেত্রে করা দেখা না যায়, গতিকে ধ্যান রাখব। যিধরণে ভাবে যিধরণে আপনাদের সপোন দেখিছে সেই ধরনের আপনাদের সপোনটুক বাস্তবে রূপায়িত করবর কারণে চেষ্টা করব লাগবে, গতিকে ধ্যান রাখব। দিনটো সুন্দরভাবে পার হব, দিনটো আরম্ভণি সময়ছাত ঘরলে কোনো ধরনের ভাল খবর অহার সম্ভাবনা দেখা পো যায়। কর্মক্ষেত্রে আপনার আজি দিনটো ধৈর্য ধরব লাগবে, তৎক্ষণাৎ কোনো ধরনের সিদ্ধান্ত নলব। বৈবাহিক জীবনত আগন্তক কি কাম করব, কেনেকৈ আগবাহিব, কত প্রবলেমবোৰ চলি আছে সেইখিনি ক্ষেত্রে বিশেষ ডিসকাশ লব, বিশেষ সিদ্ধান্তবোৰ আপনার
লওঁতে বৈবাহিক জীৱনত বিশেষকৈ জীৱনসংগীৰ সৈতে ডিছকাছ কৰি ল'ব, আলোচনা কৰি ল'ব, তাৰপিছতে আপোনালোকে আগবাঢ়িবলৈ চেষ্টা কৰিব। দেখিব যে এটা ভাল প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব। প্ৰেমিক প্ৰেমিকাসকলৰ আজিনটো বিশেষকৈ পুৰণি কথা বতৰাৰ ভুলতো নাযাব, নহ'লে আপোনালোকৰ সমস্যা হ'ব পাৰে। গতিকে পাঁচটা কথাবোৰ আপোনালোকে এৰাই চলিব। ব্যৱসায় বাণিজ্যৰ ক্ষেত্ৰত থাকি গৈছিলে, ব্যৱসায় বাণিজ্যৰ ক্ষেত্ৰত শুভ দেখা পাব, দিনটো সুন্দৰভাৱে পাৰ হ'ব, লাভ হ'ব। আজিৰ দিনটো বিশেষকৈ ছাত্ৰ ছাত্ৰীসকলে নিজৰ অধ্যয়নৰ প্ৰতি নিজৰ ষ্টাডিৰ ক্ষেত্ৰত বিশেষকৈ পৰিৱৰ্তন আনিব লাগিব, চেঞ্জেঞ্চ কিছুমান আনিব লাগিব। যি ধৰণে আপোনালোকে গুৰুত্ব দি বা এটেনশ্যনলি আপোনালোকে গুৰুত্ব দি পঢ়িব লাগে বা সেইখিনি ক্ষেত্ৰত অধ্যয়ন কৰিব লাগে, সেইখিনি ক্ষেত্ৰত কিছু আপোনালোকৰ মনোযোগ কম দিয়া দেখা পাইছে। গতিকে ষ্টাডিৰ ক্ষেত্ৰত কিছুমান পৰিৱৰ্তন আনিব লাগিব, ষ্টাডিৰ ক্ষেত্ৰত গুৰুত্ব প্ৰদান কৰিব লাগিব। স্বাস্থ্যৰ ক্ষেত্ৰত বিশেষকৈ আপোনালোকৰ আজি কিন্তু নিজৰ স্বাস্থ্যৰ প্ৰতি নিজৰ হেল্থৰ প্ৰতি গুৰুত্ব প্ৰদান কৰিব, এটা ভাল প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব। বেলেঞ্চৰ যথেষ্ট দৰকাৰ আছে আপোনালোকৰ জীৱনত, কিছুমান ক্ষেত্ৰত ধৈৰ্যৰ যথেষ্ট দৰকাৰ আছে। শুভ ৰং হ'ব আপোনালোকৰ আজিৰ দিনটোত গোলাপী ৰং আৰু শুভ সংখ্যা হ'ব 9। প্ৰতিদিনে ৰাশিফলৰ ভিডিঅ'সমূহ এই চেনেলটোৰ জৰিয়তে আগতীয়াকৈ লাভ কৰি থাকিবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি লগতে বেল আইকনটো দবাই দিব, তেতিয়া আগন্তুক ভিডিঅ'বোৰ আপলোড কৰাৰ লগে লগে আপোনালোকে আগতীয়াকৈ ন'টিফিকেশ্যন লাভ কৰি থাকিবলৈ সক্ষম হ'ব। বনৌনীসকল, কুম্ভ ৰাশিৰ জাতক জাতিকাসকলৰ দিনটো শুভ হোৱাৰ কামনাৰে বনৌনীসকলৰ ৰাশিফল কীৰ্তনৰ একেবাৰে শেষৰটো ৰাশিলৈ আগবাঢ়িছোঁ। সেই ৰাশিটো হৈছে মীন ৰাশি। মীন ৰাশিৰ জাতক জাতিকাসকলৰ আজিৰ দিনটো শুভ দেখা পাব যে দিনটো সুন্দৰভাৱে পাৰ হ'ব। নৰ্মেলি আপোনালোকে দিনটো পাৰ কৰিবলৈ চাব, সৰলতা আনিবলৈ চাব। বনৌনীসকল জীৱনত যথেষ্ট আপোনালোকৰ উন্নতি কৰিব পাৰিব, কিন্তু আপোনালোকৰ যিধৰণৰ এটেনশ্যন, যিধৰণৰ একাগ্ৰতা দিব লাগে, যিধৰণৰ মনোযোগ দিব লাগে, কিছুমান ক্ষেত্ৰত আপোনালোকে নিজকে ফালৰি কাটি থকা দেখা পোৱা যায়। গতিকে আপোনালোকৰ যথেষ্ট টেলেণ্ট আছে, যথেষ্ট আপোনালোকৰ বুদ্ধিমত্তা আছে, সেইখিনি আপোনালোকে বিশেষকৈ নিজৰ টেলেণ্টবোৰ ইউজ কৰিবলৈ চাব, এটা ভাল প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব। বেলেঞ্চৰ আপোনালোকৰ যথেষ্ট দৰকাৰ আছে। বনৌনীসকল কৰ্মক্ষেত্ৰত, নিজৰ কামৰ ক্ষেত্ৰত, নিজৰ কৰ্মস্থলীত বিশেষকৈ নিজৰ যিখিনি ডিউটি আছে সেইখিনি ক্ষেত্ৰত ফ'কাছ দিব। আপোনালোকৰ যদি বেলেগ ক্ষেত্ৰত আপোনালোকৰ বেছি এটেনশ্যন দিয়ে কিছুমান ক্ষেত্ৰত প্ৰব্লেম হ'ব পাৰে। ব্যৱসায় বাণিজ্যৰ ক্ষেত্ৰত খৰচ পাতি আপোনালোকৰ শুভ দেখা পোৱা যায়, কিন্তু খৰচ পাতি আপোনালোকৰ জোখতকৈ বৃদ্ধি পোৱা দেখা পোৱা যায়। গতিকে নিজৰ খৰচ পাতি কিছুমান ক্ষেত্ৰত কণ্ট্ৰল কৰিব লাগিব। প্ৰেমিক প্ৰেমিকাসকলৰ বিশেষকৈ ইজনে সিজনৰ মনৰ কথাবোৰ বুজি পাবলৈ চেষ্টা কৰিব, এটা ভাল প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব। ইগ' ভাৱ কমকৈ কৰিব, নিজৰ ইমোশ্যন হেল্থৰ ওপৰত কিছু গুৰুত্ব প্ৰদান কৰিব। ছাত্ৰ ছাত্ৰীসকলৰ আজিটো বিশেষকৈ শুভ দেখা পোৱা যায় বনৌনসকল দিনটো সুন্দৰভাৱে পাৰ হ'ব। বৈবাহিক জীৱনত কাৰ্য পেচাল বা ভুল বুজাবুজি মতানৈক্য হ'ব পাৰে, গতিকে ধ্যান ৰাখিব। বৈবাহিক জীৱনত জীৱনসংগীৰ সৈতে কথা বতৰাবোৰ পাতোঁতে হওক, সিদ্ধান্তবোৰ লওঁতে হওক, এটা ভাল প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব। গতিকে ধ্যান ৰাখিব, কথা বতৰা মধুৰতা আনিব চাব, তৎক্ষণাত যি টি কথা আপোনালোকে কৈ নিদিব যিয়ে নেকি আপোনালোকৰ মাজত প্ৰব্লেমবোৰ ক্ৰিয়েট কৰে। গতিকে ধ্যান ৰাখিব, আজি দিনটো আপোনালোকৰ সুন্দৰভাৱে পাৰ হ'ব। স্বাস্থ্যৰ ক্ষেত্ৰত বিশেষকৈ নিজৰ স্বাস্থ্যৰ প্ৰতি গুৰুত্ব প্ৰদান কৰিব। আজি দিনটো শুভ ৰং হ'ব আপোনালোকৰ আজি দিনটো মুগা ৰং, আৰু শুভ সংখ্যা হ'ব 8। প্ৰতিদিনে ৰাশিফলৰ ভিডিঅ'সমূহ লাভ কৰি থাকিবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি লগতে বেল আইকনটো দবাই দিব নাপাহৰিব।